Hi dear students, in the last class we have discussed about the restriction enzyme and their types, nomenclature and the mechanism of actions, how they work. So today we will going to discuss about the polymerase enzyme. অসমীয়াত polymerase উৎকেচকৰ বিষয়ে আজি অলপমান পঢ়িম। So polymerase উৎকেচক বুলি ক'লে এইটো এটা এনেকুৱা উৎকেচক যিবিলাকে polymerization কৰে। So polymerization বুলি ক'লে আমি নিউক্লিওটাইড বিলাকৰ এডিশন আৰু এক্সটেনশন কৰাটোকে পলিমাৰাইজেশ্যন বুলি ক'ব পাৰোঁ। যেতিয়া ডিএনএ এপ্লিকেশ্যন আৰম্ভ হয়, ডিএনএ এপ্লিকেশ্যনৰ সময়ত লেগিং ষ্ট্ৰেণ্ড আৰু লিগিং ষ্ট্ৰেণ্ডত, লেগিং সূত্ৰ আৰু লেগিং সূত্ৰত ডিএনএ পলিমাৰেজ এনজাইমে নিউক্লিওটাইডবোৰ এড কৰি গৈ থাকে আৰু ফলত ডিএনএ সূত্ৰ গঠন হয়, ডাবল হেলিক্স, সিংগুল ষ্ট্ৰেণ্ডেড ডিএনএৰ পৰা ডাবল ষ্ট্ৰেণ্ডেড ডিএনএ হয় আৰু এডাল ডিএনএৰ পৰা দুডাল ডিএনএলৈ পৰিৱৰ্তিত হয়। এইটো ক্ষেত্ৰত ডিএনএ যিটো পলিমাৰেজ এনজাইম ইউজ কৰা হয় সেইটো ৰিকম্বিনেণ্ট ডিএনএ টেকনলজিত ইউজ কৰা হয়, বিশেষকৈ পিচিআৰ মেচিনত ডিএনএ পলিমাৰেজ ইউজ কৰা হয়। চ' ইয়াত ডেফিনেশ্যন দিয়া আছে যে এ হিট ষ্টেবল ডিএনএ পলিমাৰেজ ইজ ইউজড ফৰ এম্প্লিফিকেশ্যন অফ জিন অফ ইণ্টাৰেষ্ট। এক্সাম্পল টেক isolated from Thermococcus litrolase polymerases. It is usually amplifies DNA segments up to 2 kb. Special reaction conditions are necessary for amplification of longer DNA segments. ই এবিধ তাপ সহিষ্ণু বা উষ্ণতা সহিষ্ণু উৎকেচক। ডিএনএ পলিমেৰেজ বিশেষকৈ যিটো আমি টেক পলিমেৰেজৰ কথা কৈছোঁ, টেক পলিমেৰেজটো এটা তাপ সহিষ্ণু বা উষ্ণতা সহিষ্ণু, অৰ্থাৎ হিট ষ্টেবল বা থাৰ্মোষ্টেবল। দে কেন টলাৰেট হিট, অৰ্থাৎ হাই টেম্পাৰেচাৰতো more than 90 degree centigrade they can survive, their active site will become active. And this polymerase enzyme was isolated from Thermococcus litrolase. It is a bacteria, Thermococcus litrolase নামৰ এটা bacteria পৰা প্ৰথম isolate কৰা হৈছিল টেক polymerase enzyme, and it usually amplifies DNA segments up to 2 kb. ইহঁতি সাধাৰণতে কি কৰে, ডিএনএ টুকুৰাক 2 kb লৈকে বিবৰ্ধন কৰে। 2 kb means 2 kilo base. Special reaction conditions are necessary for amplification of longer DNA segments. বিশেষ বিক্ৰিয়াৰ অৱস্থাত কেতিয়াবা ই দীঘল ডিএনএ টুকুৰাও বিবৰ্ধন কৰিব পাৰে। অৰ্থাৎ বিবৰ্ধন কৰা মানে ইয়াতে ম্যাগনিফাই কৰাৰ কথা কৈছে, অৰ্থাৎ এডাল ডিএনএ যদি 2 kb ধৰা এডাল ডিএনএ আছে, 2 kb ডিএনএ ডাল মানে এডাল যদি ধৰা সৰু ডিএনএ আছে, সেইডাল 2 kb লৈকে এম্প্লিফাই কৰিব পাৰে, মানে বিবৰ্ধন কৰিব পাৰে, তাৰ নাম্বাৰ অফ সেগমেন্টস ইনক্ৰিজ কৰিব পাৰে। এইটোকে কয় ম্যাগনিফিকেশ্যন বা বিবৰ্ধন, ইয়াতে এম্প্লিফিকেশ্যন বুলি কৈছে। এতিয়া now let us discuss about how they act on DNA, the polymerase, how they act on DNA. So here you can see it is the DNA double stranded DNA where one strand is half, that means এটা আধা ডিএনএ স্ট্ৰেণ্ড আছে, আধা নাই মাজত। এই যিখিনি মাজত ডিএনএ নাই, সেই মাজৰ ডিএনএ খিনি ডিএনএ পলিমেৰেজ এনজাইমে গ্যাপটো ফিল আপ কৰিব। তাৰ কাৰণে কি কৰিব, প্ৰথম অৱস্থাত এইটো যদি ডিএনএ পলিমেৰেজ এনজাইম আহিব, আহি এটা বাইণ্ড কৰিব, বাইণ্ড কৰি কিনে আৰএনএ বা ডিএনএ এড কৰিব আৰু এড কৰি যোৱা 5 prime to 3 ডিৰেকশ্যনত 5 prime to 3 prime ডিৰেকশ্যনত এড কৰিব, ফলত নিউক্লিওটাইডবিলাক সিধা টেম্পলেট ষ্ট্ৰেণ্ডৰ লগত লগ লাগিব আৰু হাইড্ৰোজেন বান্ধনীবিলাক গঠন হ'ব আৰু ডিএনএ ডাবল ষ্ট্ৰেণ্ড ফৰ্ম হ'ব। এতিয়া আহোঁ লাইগেজ এনজাইমৰ বিষয়ে। লাইগেজ উৎকেচক, তো আমি অলৰেডি কৈ আহিছোঁ যে লাইগেজটো জেনেৰেলি নিউক্লিওটাইডবিলাকৰ মাজত ফস্ফোডাইএষ্টাৰ বান্ধনীবিলাক জোৰা লগাবৰ কাৰণে ব্যৱহাৰ কৰা হয়। DNA ligase is used to seal the nicks that remain in the recombinant DNA molecule. It is sometimes termed as molecular glue. It is sometimes termed as what? Molecular glue. Usually DNA ligase is prepared from E. coli cells infected with phase T4.
ইয়াক পুনৰগঠিত ডিএনএৰ কটা অংশ জোৰা লগাবলৈ ব্যৱহাৰ কৰা হয় সেইবাবে ইয়াক আণবিক আঠা বা মলিকুলাৰ গ্লু বুলিও কোৱা হয় জেনেৰেলি ইট ইজ used to seal the nicks means the gap in a single strand of double stranded DNA সেইকাৰণে সেই গেপ বিলাক যেতিয়া ৰিকম্বিনেন্ট ডিএনএ টেকনলজি ফিল আপ কৰিবলগীয়া হয় তেতিয়াহ'লে আমি ডিএনএ লাইগেজ ইউজ কৰোঁ আৰু সেইকাৰণে আমাক এইটো মলিকুলাৰ গ্লু বুলিও কোৱা হয় ইয়াৰ উপৰি ডিএনএ অনুকৃত্যায়নৰ সময়ত ওকাজাকি খণ্ডবোৰ জোৰা লগাই লেগিং সূত্ৰ গঠন কৰে ইয়াত ইংলিছত দিয়া নাই যেতিয়া ডিএনএ এপ্লিকেশ্যন হয় তেতিয়া ওকাজাকি ফ্ৰেগমেণ্টবিলাকৰ মাজত ফছফ'ডাইষ্টাৰ বণ্ডবিলাক ডিএনএ লাইগেজে গঠন কৰি দিয়ে এণ্ড ডিএনএ লাইগেজ সাধাৰণতে কলাই কোষক T4 বেক্টেৰিওফাজ ভাইৰাছেৰে সংক্ৰমিত কৰি বনোৱা হয় যেতিয়া আমি ডিএনএ ভাইৰাছ ডিএনএ লাইগেজ এনজাইম সৃষ্টি কৰিব লাগে তেতিয়াহ'লে কলাই বেক্টেৰিয়াটোৰ দেহত আমি T4 বেক্টেৰিওফেজ ভাইৰাছটো সংক্ৰমণ কৰি দিওঁ আৰু বেক্টেৰিয়াৰ কোষত ডিএনএ লাইগেজ এনজাইম বা উৎসেচক সৃষ্টি হয় The DNA ligase word was first derived from the Latin word ligase. DNA ligase যিটো শব্দ আছে সেইটো প্ৰথম লেটিন শব্দ ligase নামৰ শব্দৰ পৰা সৃষ্টি হৈছিল to means to lie together are enzymes that catalyze the condensation reactions in which two atoms are joined using ATP or another energy source. DNA ligase আখৰটো লেটিন শব্দ লাইগেজৰ পৰা উৎপত্তি হৈছে যাৰ অৰ্থ হ'ল সংযোজিত হৈ থকা আৰু ইহঁতে ঘনীভৱন বিক্ৰিয়াত ATP বা অন্য শক্তিৰ উৎসৰ সহায় লৈ দুটা পৰমাণুৰ সংযোজনত অনুঘটকৰ দৰে কাম কৰে অৰ্থাৎ মেইনলি ইট হেল্পছ ইন কনডেনসেশ্যন ৰিয়েকশ্যনত কি হয় ৱাটাৰ ওলাই যায় আৰু দুটা মলিকুলৰ মাজত মানে বন ফৰ্মেশ্যন হয় স্পেচিয়েলি দুটা এটমৰ মাজত হয় দুটা মলিকুলৰ দুটা এটমৰ মাজত বন ফৰ্মেশ্যন হয় আৰু সেই বন ফৰ্মেশ্যন কৰিবৰ কাৰণে ATP বা অন্য শক্তিৰ উৎসৰ সহায় লয় DNA ligase enzyme ATP means adenosine diphosphate এতিয়া আহো কেনেকে DNA ligase enzyme কাম কৰে the mechanism of action of DNA ligase enzyme so ইয়াতে আমি দেখা পাইছো যে এডাল হল DNA ডাবল স্ট্ৰেন্ডেড DNA তাৰে এটো 5 প্ৰাইম ফসফেট মোৰ এটো 3 প্ৰাইম ফসফেট মোৰ অপজিট স্ট্ৰেন্ডটো এটো 5 প্ৰাইম ফসফেট মোৰ এটো 3 প্ৰাইম ফসফেট আৰু মাজত এটা গ্যাপ আছে যত 5 প্ৰাইম ফসফেটৰ 3 প্ৰাইম হাইড্ৰক্সিল গ্ৰুপ ওলাই আছে এটা নিক আছে এটা নিউক্লিওটাইড ইয়াতে এবসেন্ট আছে সো বা নিউক্লিওটাইড এবসেন্ট নহয় ইয়াতে ফসফোডাইস্টাৰ গ্ৰুপটো নাই ফসফোডাইস্টাৰ বন্ডাল নাই সো তাৰ কাৰণে কি কৰিব প্ৰথম আমি এটা ফসফেট যদি দি দিও এটা ফসফেট দিলু আৰু এনজাইমটো দি দিলু আৰু লগতে আমি এডেনোসাইন মনোফসফেট বা NAD অৰ্থাৎ নিকোটিনামাইড এডেনিন ডাইনিউক্লিওটাইড যদি আমি দি দিও এবিলাক হল এনাৰ্জি সোর্স হয় এটা আমি কি হ'ব ইয়াৰ পৰা ফসফেটটো গ্ৰুপটো লৈ কিনে আমি এটা এড কৰি দিব ফসফোডাইস্টাৰ বন্ড ফৰ্মেশন হ'ব ঠিক DNA লাইগেজ এনজাইমে এনেকে কি কৰে বন্ড ফৰ্মেশন কৰে ফসফোডাইস্টাৰ বন্ড এতিয়া আহিলো ভেক্টৰস বা ক্লোনিং ভেক্টৰস অসমীয়াত বাহক বা ক্লোনিং পৰিবাহক বুলিও কোৱা হয় যিবিলাক আমি আমাৰ ৰিকম্বিনেন্ট DNA টো যেতিয়া আমি প্লাজমিডত ভৰাই দিও তেতিয়া হলে হেতু ক্লোনিং ভেক্টৰ বুলি কোৱা হয় এতে ক্লোনিং ভেক্টৰ দুই ধৰণৰ থাকে প্ৰকাৰিওটিক কোষৰ কাৰণে সেলৰ কাৰণে বেলেগ ইউকাৰিওটিক সেলৰ কাৰণে বেলেগ সো প্ৰকোষ কেন্দ্ৰীয় কোষৰ কাৰণে বেলেগ ক্লোনিং পৰিবাহক থাকিব আৰু সংকোষ কেন্দ্ৰীয় কোষৰ কাৰণেও বেলেগ পৰিবাহক থাকিব এতিয়া আমি প্ৰথমতে আহো for prokaryotic cells vectors for prokaryotic cells these are DNA molecules which are capable of carrying a foreign DNA segment into the host cells making many copies of recombinant DNA is possible through multiplying the vector to which it has aligned we are able to link an aligned piece of DNA with bacteriophage or plasmid DNA we can multiply its number equal to the copy number of plasmid or bacteriophage the vectors used in recombinant DNA technology can be plasmids or bacteriophage so প্ৰকোষ কেন্দ্ৰীয় ক্লোনিং পৰিবাহকত কি কৈছে যে ক্লোনিং পৰিবাহকৰ সংবৰ্ধন কৰি মানে কালচাৰ কৰি কেনে RDNA recombinant DNA হাজাৰ প্ৰতিলিপি বনাব পাৰে so we can make thousands of copy of foreign DNA
or recombinant DNA. Here heart etukura bohiragoto DNA bacteriophage বা plasmidor DNA লগত জোৰা লগাব পাৰি bohiragoto DNA means foreign DNA external DNA আমি bacteriophage বা plasmidor DNA লগত আমি জোৰা লগাব পাৰো ক্লোনিং ভেক্টৰৰ সহায়ত আৰু bacteriophage বা plasmidor DNA সমান সংখ্যক প্ৰতিলিপি বনাই তাৰ সংখ্যা বঢ়াব পাৰি হেতৰ যিবিলাক মানে bacteriophage বা plasmidor DNA আছে তাৰ same to same মানে কপি বনাই তাৰ এমপ্লিফাই কৰিব পাৰি পুনৰ্গঠিত DNA কোষনত ব্যৱহৃত পৰিবাহক সমূহ হল that means the vectors used in recombinant DNA technology can be plasmid or bacteriophage mainly plasmid আৰু bacteriophage কে আমি ভেক্টৰ হিচাপে ইউজ কৰো এতিয়া আহিলো প্লাজমিডৰ বিষয় প্লাজমিড কি বস্তু মই অলপমান আগতে কৈছোই তথাপি ইয়াতে ডিটেইলছত অলপমান দিয়া আছে যে a plasmid is a DNA molecule other than the bacterial chromosome that means the bacteria যিটো original chromosome থাকে সেই original chromosome বাহিৰে extra chromosomal DNA বুলি ক'ব পাৰো হেতু কি বুলি কোৱা হয় plasmid that is capable of independent replication and transmission অৰ্থাৎ ইহতে নিজাববীয়াকৈ বা স্বতন্ত্ৰভাৱে replication হ'ব পাৰে অনুকৃত্যান হ'ব পাৰে আৰু transmission হ'ব পাৰে এটা ব্যাক্টেৰিয়া প্ৰাণ এটা ব্যাক্টেৰিয়ালৈ transmit কৰিব পাৰে plasmids are circular or may exist either independent or may become integrated to the bacterial chromosome কেতিয়াবা এটি সার্কুলার হয় গোলাকাৰ হয় ঘূৰণীয়া হয় আৰু ই কেতিয়াবা ইন্ডিপেন্ডেন্ট স্বতন্ত্ৰভাৱে ব্যাক্টেৰিয়াৰ বডি সাইটোপ্লাজমত উপঙি থাকিব পাৰে নহলে কেতিয়াবা ব্যাক্টেৰিয়াৰ যিটো ক্ৰোমোজোম আছে তাৰ ক্ৰোমোজোমৰ লগত ইন্টিগ্ৰেটেড হৈ থাকিব পাৰে জোৰা লাগি থাকিব পাৰে লেটাৰ আৰ কল্ড ইপিজোমস যদি ব্যাক্টেৰিয়াৰ ক্ৰোমোজোমৰ লগত প্লাজমিড বিলাক জোৰা লাগি থাকে তেতিয়া হেবিলাকক কি বুলি কোৱা হয় ইপিজোমস বুলি কোৱা হয় এক্সাম্পল হিচাপে PBR322 এটো বহুত মানে ওয়েল নোন এটা প্লাজমিড হয় যেটো রিকম্বিনেন্ট ডিএনএ টেকনোলজি জেনারেলি ইউজ করা হয় প্লাজমিড হৈছে এনে এডাল ডিএনএৰ অণু যিডাল ব্যাক্টেৰিয়াৰ ক্ৰোমোজোমীয় ডিএনএৰ বাহিৰত থাকে আৰু ই স্বাধীনভাৱে অনুকৃত্যানৰ পৰিবাহিত হ'ব পাৰে কেতিয়াবা ই ব্যাক্টেৰিয়াৰ ক্ৰোমোজোমীয় ডিএনএৰ লগতো লগ লাগি থাকে তেতিয়া ইয়াক কি বুলি কোৱা হয় ইপিজোমস বুলি কোৱা হয় এইটো হল এটা প্লাজমিডৰ মানে ভেক্টৰৰ ম্যাপ হয় প্লাজমিড ভেক্টৰৰ মানচিত্ৰ এটো ব্যাক্টেৰিয়াটোৰ নাম হল প্লাজমিডটোৰ নাম হল PBR322 ইয়াতে যেটো তলত 34363 বিপি দিয়া আছে তাৰ মানে 4363 বেস পেয়াৰ অৰ্থাৎ 4663 বেস পেয়াৰ টা ইয়াতে কি থাকিব নিউক্লিওটাইডস থাকিব আৰু এই যিবিলাক দিয়া আছে আমাৰ PST1 PVU1 SCAN1 এইবিলাক হল জিনৰ নাম আৰু এটা ওৰি দিয়া আছে এটো ওৰি মিন্স অৰিজিন অফ ৰেপ্লিকেশন আমি আগতে পঢ়িছোৱে আৰু AMPR আৰু TTR এইখিনি পৰা এইখিনলে AMPR TTR এইখিনি পৰা এইখিনলে AMPR তাৰ অৰ্থটো হল এই দুটা হল সিলেক্টেবল মাৰ্কাৰ অৰ্থাৎ AMPR মানে এম্পিসিলিন ৰেজিস্ট্যান্ট জিন TTR মানে টেট্ৰাসাইক্লিক ৰেজিস্ট্যান্ট জিন অৰ্থাৎ এইবিলাক জিনৰ পৰা যিবিলাক প্ৰটিন সৃষ্টি হ'ব হিয়তি এন্টিবায়োটিক বিলাক ৰেজিস্ট কৰিব পাৰে এন্টিবায়োটিক বিলাকক বাধা দিব পাৰে প্ৰতিৰোধ কৰিব পাৰে তো আৰু যিবিলাক ইকো R1 হিন্দি 2 ডেমেজ 1 লিখা আছে সেইবিলাক হল ৰেস্ট্ৰিকশন এনজাইমৰ ক্লোনিং সাইট অৰ্থাৎ ৰেস্ট্ৰিকশন ইকো R1 ৰেস্ট্ৰিকশন এনজাইমটো যদি আমি এই PBR322 এনজাইম ভেক্টৰটো কাটো তেনে হলে এইখিনি জাগাত কাটিব হিন্দি 2 বা হিন্দি 3 দি যদি কাটো এইখিনি জাগাত কাটিব ডেমেজ 1 এনজাইম দি যদি কাটো এইখিনি জাগাত কাটিব গতিকে বেলেগ বেলেগ এনজাইমৰ বেলেগ বেলেগ ক্লোনিং সাইট বা কাটিং সাইট থাকিব তাৰ পিছত আহিলো ব্যাক্টেৰিওফেজৰ বিষয়ে Bacteriophages are virus that attack bacteria. Most phages lyse the bacterial cell they infect. Lytic phages. Example, lambda phage vector. Bacteriophage bur ek dhoroner virus jibure bacteria akromon kore. Bacteriophage bilak ki kore bacteria bilakok akromon kore. He karone hotok bacteriophage buli koa. Kintu hoti bacteria nohoy, they are virus. ব্যাক্টেরিয়া বেছিভাগ ফাজে ব্যাক্টেৰিয়াৰ কোষবিৰত আক্ৰমণ কৰি নষ্ট কৰে যিবোৰক নাশকাৰী ফাজ বা লাইটিক ফেজ বুলি কয় তোমালোক কিছুমান ছবিত দেখা পাব ব্যাক্টেৰিয়াটোৰ ওপৰত বডিৰ ওপৰত এনেকুৱা ধৰণৰ এটা ষ্ট্ৰাকচাৰ থাকে এইটো হল ব্যাক্টেৰিয়া ফেজৰ গঠন ইয়াতে এটা হেড থাকিব এইটো মূৰ মস্তক বুলি কোৱা হয় ক্যাপসিড হেড বুলি কৈছে তাৰ মাজত নিউক্লিক এসিড থাকিব ডিএনএ বা আৰএনএ যিকোনো এটা থাকিব পাৰে তাৰ পিছত এটো কলাৰ থাকিব গলবন্ধন বুলি কৈছে তাৰ পিছত সিট এনেকুৱা ধৰণৰ প্ৰটিনৰ এটা সিট থাকিব নেজৰ বহিৰাৱৰণ বেস প্লেট এখন থাকিব তলত আৰু স্পাইক থাকিব স্পাইক বিলাকত আকৌ ফাইবাৰ থাকিব নেষ্টনটো
স্পাইক বা হুং থাকে তাৰ নেষ্টনটোবিলাক লাগি থাকে এতিয়া আহিলো প্লাজমিড আৰু ক্ৰোমোজোমেল ডিএনএৰ মাজত পাৰ্থক্য বেক্টেৰিয়াৰ ক্ষেত্ৰত প্লাজমিডো থাকে ক্ৰোমোজোমেল ডিএনএও থাকে তাৰ দুটাৰ মাজত পাৰ্থক্য কি থাকে এইটো পৰীক্ষাত আহিয়ে থাকে প্লাজমিডত এইটো সাইডে লেফট সাইডে দিয়া আছে প্লাজমিডৰ বিষয় আৰু ৰাইট সাইডে ক্ৰোমোজোমেল ডিএনএৰ বিষয় দিয়া আছে তো প্লাজমিড বিলাকক এ সাৰ্কুলাৰ এক্সট্ৰা ক্ৰোমোজোমেল ডিএনএ ই এক ঘূৰণীয়া অতি ক্ৰোমোজোমীয় ডিএনএ অৰ্থাৎ ক্ৰোমোজোমৰ লগত নাথাকা এক প্ৰকাৰৰ ডিএনএ আৰু ইহতি হল ৰৈখিক ডিএনএ অৰ্থাৎ লিনিয়াৰ ডিএনএ জেনেৰেলি লিনিয়াৰ ডিএনএ এটি সাৰ্কুলাৰ হয় আৰু এটি লিনিয়াৰ হয় ক্ৰোমোজোমেল ডিএনএ বিলাক জেনেৰেলি লিনিয়াৰ কিছুমান বেক্টেৰিয়াৰ আকৌ ক্ৰোমোজোমেল ডিএনএ ডালো কি হয় সাৰ্কুলাৰ হয় ঘূৰণীয়া হয় and plasmids are not associated with histone proteins হেতি histone protein লগত বান খাই নাথাকে generally but chromosomal DNA বিলাক histone protein লগত বান খাই থাকে বিশেষকৈ eukaryotic organismৰ ক্ষেত্ৰত histone protein লগত বান খাই থাকে যিবিলাক ক্ৰোমোজোম থাকে replicates independently স্বাধীনভাৱে অনুকৃতন হয় অৰ্থাৎ গোটেই প্লাজমিড ডালে নিজাকে ৰেপ্লিকেশন হয় বেলেগ DNA লগত লগ লাগি কেনে ৰেপ্লিকেশন নহয় আৰু replicates with genome অৰ্থাৎ ইয়াতে যিডাল ক্ৰোমোজোমেল ডিএনএ থাকিব বাকি অন্য ক্ৰোমোজোমৰ ডিএনএ খিনি লগতহে ৰেপ্লিকেশন হ'ব একেলগে এতিয়া আহিলো ক্লোনিং ভেক্টৰৰ যিটো ফিচাৰ ক্লোনিং ভেক্টৰ হ'ব লাগিলে কি কি বস্তু তাত থাকিব লাগিব এইকিটা বহুত ইম্পৰ্টেন্ট হয় the following are the features that are required to facilitate cloning vectors অৰ্থাৎ ক্লোনিং পৰিবাহকৰ চৰিত্ৰ কি কি হ'ব লাগিব ক্লোনিং পৰিবাহকৰ ক্লোনিং কৰিবৰ বাবে তলত দিয়া চৰ্তসমূহ পূৰণ হ'ব লাগিব এইকিটা বস্তু তা মানে ক্লোনিং ভেক্টৰৰ ভিতৰত থাকিব লাগিব প্ৰথমটো হল কি অনুকৃত্যানৰ উৎপত্তি অৰিজিনেল ৰেপ্লিকেশন দ্বিতীয়টো নিৰ্বাচন চিহ্ন বা সিলেক্টেবল মাৰ্কাৰ তৃতীয়টো ক্লোনিং সাইট মই অলৰেডি কৈ আহিছো যে অৰিজিনেল ৰেপ্লিকেশন থাকিব লাগিব নহলে ৰেপ্লিকেশন আৰম্ভ কেনেকৈ হ'ব অৰিজিনেল ৰেপ্লিকেশনত কৈছে যে this is the sequence from where replication starts and any piece of DNA when linked to this sequence can be made to replicate within the host cells DNA নিউক্লিওটাইড ক্ৰমৰ একটা অংশ থাকে যৰ পৰা অনুকৃত্ৰণৰ সূচনা হয় DNA যিকোনো অংশ স্থানত স্থাপন কৰিলে স্থাপিত DNA অনুকৃত্তন আৰম্ভ হয় এই বিষয়ে আমি আগতে পঢ়ি আহিছো এতিয়া সিলেক্টেবল মাৰ্কাৰ বা নিৰ্বাচন চিহ্ন কি বস্তু তুমি ইয়াৰ অলপ আগতে যিটো ছবি দেখালো ইয়াতে যিবিলাক এম্পিসিলিন ৰেজিস্ট্যান্ট AMP টু দি পাৱাৰ R T টু দি পাৱাৰ TT টু দি পাৱাৰ R এইবিলাক হল এম্পিসিলিন মানে এন্টিবায়োটিক ৰেজিস্ট্যান্ট জিন হয় এইবিলাকক আমি সিলেক্টেবল মাৰ্কাৰ বুলিও ক'ব পাৰো কিহৰ কাৰণে কও আমি ইয়াতে পঢ়িম ইয়াতে দিছে যে কি in addition to original application the vector requires a selectable marker which helps in identifying and eliminating non-transformants and selectively permitting the growth of transformants পৰিবাহকৰ ডিএনএ কিছুমান চিহ্ন থকা জিন চিনাক্ত কৰি নিৰ্বাচন কৰে এনএস নিৰ্বাচন কৰিবলগীয়া জিনত কিছুমান এন্টিবায়োটিক প্ৰতিৰোধী বা অন্য চিহ্ন থাকে এতিয়া এইবিলাক এন্টিবায়োটিক প্ৰতিৰোধী সংকেত বহন কৰা জিন যাক ক্লোনিং কৰাৰ সময়ত প্ৰকৃততে প্লাজমিড বা কোষত ডিএনএ সংযোজিত হৈছে নে নাই তাক প্ৰমাণ পাবৰ বাবে ব্যৱহাৰ কৰা হয় অৰ্থাৎ আমি যিডাল ডিএনএ ভৰাই দিছো সেই ডিএনএ ডাল পাৰ্টিকুলাৰ ব্যাকটেৰিয়াটোৰ বডিত সোমাইছে নে নাই সেইটো প্ৰমাণ কৰিবৰ কাৰণে সিলেক্টেবল মাৰ্কাৰটো ইউজ কৰা হয় এতিয়া normally the genes encoding resistance to antibiotics such as ampicillin chloramphenicol tetracycline kanamycin etc যিবিলাক জিনে মানে জেনেৰেল জিন বিলাকে কি কৰে এন্টিবায়োটিক ৰেজিস্ট্যান্ট এক্টিভিটি দেখুৱায় সেইবিলাক এন্টিবায়োটিক হল ampicillin chloramphenicol tetracycline kanamycin are considered useful selectable markers for E. coli এটো জেনে এইবিলাক এন্টিবায়োটিক জেনেৰেলি E. coli কাৰণে ব্যৱহাৰ কৰা হয় E. coli প্লাজমিডত আমি এনেকুৱা ধৰণৰ এন্টিবায়োটিক ৰেজিস্ট্যান্ট জিনৰ মাজত আমাৰ ফৰেন জিনটো ইনসাৰ্ট কৰি দিব পাৰো the normal E. coli cells do not carry resistance against of any of these antibiotics normal E. coli cell বিলাকে কোনো ধৰণৰ মানে এনেকুৱা ৰেজিস্ট্যান্ট নেদেখায় do not carry resistance against any of these antibiotics তাৰ পিছত কি কৈছে এতে সাধাৰণতে এন্টিবায়োটিক প্ৰতিৰোধী জিন যেনে এইবিলাক থাকে আমাৰ এম্পিসিলিন ক্লোৰামফেনিকল টেট্ৰাসাইক্লিন আদি ফলদায়ক নিৰ্বাচন চিহ্ন হিচাপে ই কলা ব্যাকটেৰিয়া ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় এতিয়া আহিলো ক্লোনিং সাইট ক্লোনিংৰ স্থান য'ত মানে আমাৰ ৰেস্ট্ৰিকশন এনজাইমটো কি কৰে কাটে হেইটোক আমি ক্লোনিং সাইট বুলি ক'ব পাৰো তো in order to link the alien DNA that means foreign DNA বা বহিৰাগত DNA the vector needs to have a very few preferably single recognition sites for the commonly used restriction enzymes commonly used restriction enzyme বিলাকৰ কাৰণে
সিহঁতৰ তাত কিছুমান নিৰ্দিষ্ট আৰু প্ৰিফাৰেবল সিঙ্গল ৰিকগনিশ্যন সাইট থাকিব লাগিব ৰিকগনিশ্যন সাইট মানে ৰিকগনিশ্যন সিকুৱেন্স য'ত আমাৰ এক্সটাৰ্নেল এনজাইমটো বাইন্ড কৰি কাটিব পাৰে presence of more than one recognition sites within the vector will generate several fragments will complicate the gene cloning যদি এটাতকে বেছি বা দুটাতকে বেছি আমাৰ ৰিকগনিশ্যন সাইট থাকে তেতিয়া হলে আমাৰ ক্লোনিং কৰাৰ সময়ত কি হ'ব বহুতটা টুকুৰা ওলাব বহুত ঠাইত কাটিব তাৰ ফলত জিন ক্লোনিং কৰা দিগদাৰ হ'ব গতিকে সেই কাৰণে পাৰ্টিকুলাৰ এটা এনজাইমৰ কাৰণে পাৰ্টিকুলাৰ এটা ৰেষ্ট্ৰিকশ্যন সাইট বা ক্লোনিং সাইট থকাটো জৰুৰী অন্য ডিএনএৰ পৰা সংগ্ৰহ কৰা ডিএনএৰ অংশ পৰিবাহকৰ নিউক্লিওটাইডৰ এটা নিৰ্দিষ্ট স্থান যাক ৰিকগনিশ্যন সিকুৱেন্স বুলি কোৱা হয় তাত জোৰা লাগে যেতিয়া আমি বেলেগ ডিএনএৰ পৰা সংগ্ৰহ কৰা ডিএনএ স্যাম্পল মানে পৰিবাহকত লগ লগাও এই পৰিবাহকৰ লগ লগোৱা অংশখিনিক আমি ৰিকগনিশ্যন সিকুৱেন্স বুলি কোৱা হয় তাত জোৰা লাগে সাধাৰণতে এনে স্থান বা বিন্দুত এন্টিবায়োটিক প্ৰতিৰোধী জিন থাকে য'ত আমি জোৰা লগাও জিনটো সেই স্থানবিলাকত কি থাকে সাধাৰণতে এন্টিবায়োটিক প্ৰতিৰোধী এন্টিবায়োটিক ৰেজিষ্টেন্ট জিনবিলাক থাকে অৰ্থাৎ এন্টিবায়োটিক ৰেজিষ্টেন্ট জিনটোৰ ঠাইত আমি মাজত কাটি কিনে আমাৰ ডিএনএডাল সোমোৱাই দিওঁ এটাতকৈ অধিক ৰিকগনিশ্যন সিকুৱেন্স থকা পৰিবাহকে বহুকেইডাল ডিএনএ টুকুৰা সৃষ্টি কৰিব যদি বেছি ৰিকগনিশ্যন সিকুৱেন্স থাকে তে বেছিকে কাটিব বেছি ঠাইত কাটিব ৰেষ্ট্ৰিকশ্যন এনজাইমে আৰু বেছি টুকুৰা হ'ব তেতিয়াহ'লে আমাৰ ডিএনএডাল ইনসাৰ্ট কৰাৰ কাৰণে সুবিধা হ'ব গতিকে ইয়াতে দুটা আমাৰ ক্লোনিং ভেক্টৰ হেৰিটো দিয়া হৈছে নৰ্মেল ভেক্টৰ মলিকুল সাধাৰণ পৰিবাহক অণু আৰু ৰিকম্বিনেণ্ট ভেক্টৰ মলিকুল ইয়াতে তোমালোকে চাবা এইখিনি যিটো অৰেঞ্জ কালাৰ জিন আছে এইখিনিৰ নাম আছিল এম্পিচিলিন ৰেজিষ্টেন্ট আৰু ইয়েলো গ্ৰীণ কালাৰৰ যিখিনি আছে সেইখিনি টেট্ৰাচাইক্লিক ৰেজিষ্টেন্ট এম্পিচিলিন প্ৰতিৰোধী জিন এম্পিচিলিন ৰেজিষ্টেন্ট জিন আৰু টেট্ৰাচাইক্লিক ৰেজিষ্টেন্ট জিন টেট্ৰাচাইক্লিক ৰেজিষ্টেন্ট জিনৰ যিটো ক্লাষ্টাৰ আছে মানে ইয়াতে বহুতকেইটা জিন আছে টেট্ৰাচাইক্লিক জিনৰ ক্লাষ্টাৰ আছে তাতে বেমেজ 1 নম্বৰ ৰেষ্ট্ৰিকশ্যন এনজাইমৰ ক্লোনিং সাইট আছিল সেই ক্লোনিং সাইটটোত কি হ'ল বেমেজ 1 ৰেষ্ট্ৰিকশ্যন এনজাইমে কাটিলে কাটাৰ ফলত তাত গেপ সৃষ্টি হ'ল আৰু সেই গেপটোত আমাৰ ডিএনএডাল সোমোৱাই দিলোঁ নিউ ডিএনএ ইনচাৰ্টেড ইন দ্য বেমেজ 1 সাইট নতুন ডিএনএ বেমেজ 1ৰ স্থানত সোমোৱাই দিয়া হয় তাৰ ফলত কি হ'ল সেইটো ৰিকম্বিনেণ্ট PBR322 মলিকুল আগতে PBR322 আছিলে এতিয়া ৰিকম্বিনেণ্ট PBR322 মলিকুল তাৰপিছত আৰু এটা বস্তু ইম্পৰ্টেণ্ট যে যিটো আমাৰ ডিএনএ বেক্টেৰিয়াটোত সোমোৱাই দিম সেই বেক্টেৰিয়াটো যেহেতু আমি বেক্টেৰিয়াটোত ডিএনএও দেখা নাপাওঁ কিছুমান ক্ষেত্ৰত আমি বেক্টেৰিয়াও দেখা নাপাওঁ গতিকে প্ৰকৃততে আমাৰ বেক্টেৰিয়াবিলাকৰ বডিত কেনেকৈ ডিএনএডাল সোমাইছে সেইটো গম পাবৰ কাৰণে এটা পৰীক্ষা কৰা হয় তাত লেগ অপেৰণ আৰু ইনচাৰ্চনৰ ইনএক্টিভেশ্যনৰ জৰিয়তে আমি গম পাব পাৰোঁ এইটো বহুত মানে অলপমান কমপ্লিকেটেড হয় যদিও তোমালোকক বুজাবলৈ চেষ্টা কৰিম অল্টাৰনেটিভ সিলেক্টেবল মাৰ্কাৰ্ছ হেভ বিন ডেভেলপ ইয়াৰ আগলৈকে যিবিলাক সিলেক্টেবল মাৰ্কাৰ আছে সেইবিলাক হ'ল এন্টিবায়োটিক ৰেজিষ্টেন্ট জিন ব্যৱহাৰ কৰা হৈছিল আৰু ইয়াতে এটা প্ৰচেছ কৰা হয় যে ইনচাৰ্চনেল ইনএক্টিভেশ্যন কৰি কেনে আমাৰ ট্ৰেন্সফৰমেন্স আৰু নন ট্ৰেন্সফৰমেন্সবিলাকৰ মাজত ডিফাৰেঞ্চটো উলিওৱা হয় ট্ৰেন্সফৰমেন্স মানে যিবিলাক বেক্টেৰিয়াৰ বডিত আমাৰ ডিএনএডাল ট্ৰেন্সফৰমেশ্যন হৈছে ডিএনএডাল সোমাই গৈছে আৰু নন ট্ৰেন্সফৰমেন্স মানে হ'ল যিবিলাক বেক্টেৰিয়াৰ কলনীত আমাৰ ডিএনএডাল সোমোৱা নাই Alternative selectable markers have been developed from which differentiate recombinants from non-recombinants on the basis of their ability to produce color in the presence of chromogenic substance. অসমীয়াত কি কৈছে যে এন্টিবায়োটিক প্ৰতিৰোধী জিনৰ বাহিৰেও অন্য নিৰ্বাচন চিহ্ন আৱিষ্কাৰ হৈছে যিবোৰে কিছুমান ৰঞ্জক দ্ৰব্যৰ উপস্থিতিত ৰং সৃষ্টি কৰিবলৈ সক্ষম হয় আৰু তাৰ ভিত্তিত পুনৰ্গঠিত হোৱা আৰু পুনৰ্গঠিত নোহোৱা ডিএনএৰ পাৰ্থক্য ধৰা কৰিব পাৰি অৰ্থাৎ আমি কিছুমান ক্ৰমজেনিক সাবষ্টেন্স মানে ৰঞ্জক দ্ৰব্য কালাৰ দিব পৰা সাবষ্টেন্স আমি তাত দি দিওঁ সেই কালাৰটো য'ত আহিব তাতে গম পাম ধৰা আহিছে বা নাহিছে এনেকুৱা ধৰণৰ এটা আইডেন্টিফিকেশ্যন কৰিব পাৰি In this, a recombinant DNA is inserted within the coding sequence of an enzyme, beta-galactosidase. Gene gets inactivated due to insertion of alien DNA. তাই কি কৈছে এই পদ্ধতিত কি কৰা হয় এটা recombinant DNA ইনসাৰ্ট কৰি দিয়া হয় কোড ইনসাৰ্ট কৰি দিয়া হয় বিটা-গ্যালাক্টোসাইডেজ নামৰ যিটো জিন আছে সেই জিনটোৰ কোডিং সিকুৱেন্সত ইনসাৰ্ট কৰি দিয়া হয় বিটা-গ্যালাক্টোসাইডেজটো এটা এনজাইম হয় সেই এনজাইমটোৰ এটা স্পেসিফিক ফাংচন থাকে যদি আমি সেই এনজাইমটোৰ যিটো জিন আছে সেই এনজাইমটো সৃষ্টি কৰা যিটো জিন আছে সেই জিনৰ কোডিং সিকুৱেন্সত যদি আমি ডিএনএটো সোমাই দিওঁ তেনেহ'লে
এই এনজাইমটোৰ ফাংচনটো লষ্ট হ'ব, অৰ্থাৎ জিনটো ডিএক্টিভেট হৈ যাব আৰু জিনটোৰ পৰা বিটা গ্যালাক্টোসাইডেজ এনজাইম সৃষ্টি নহয়। This results in the inactivation of the enzyme, অর্থাৎ এনজাইমটো সৃষ্টি নহয়, which referred as insertional inactivation, অর্থাৎ DNA ইনসার্ট কৰি এনজাইমটো inactivate কৰিলো, that is called insertional inactivation. The presence of a chromogenic substrate gives blue colored colonies if the plasmid in the bacteria does not have an insert. এতিয়া যদি ব্যাকটেৰিয়াটোৰ বডিত ইনসাৰ্টটো নুখুমাই, ইনসাৰ্ট মানে আমাৰ ডিএনএটোৰ কথা কৈছে, যিটো ব্যাকটেৰিয়া ডিএনএ আমি ভৰাই দিম বা আমাৰ ক্লোনিং ভেক্টৰ আর ৰিকম্বিনেন্ট ডিএনএটো ভৰাই দিম, সেই ৰিকম্বিনেন্ট ডিএনএটো যদি ব্যাকটেৰিয়াৰ দেহত নুখুমাই তেনেহ'লে কি হ'ব, ক্ৰোমোজেনিক সাবস্টেন্সৰ উপস্থিতিত মানে কালাৰিং সাবস্টেন্স দিয়াৰ উপস্থিতিত কি হ'ব, ব্লু কালাৰ দেখাব। ক্ৰোমোজেনিক সাবস্ট্ৰেট যদি আমি দি দিওঁ তাতে ৰঞ্জক পদাৰ্থৰ যদি দি দিওঁ তেতিয়াহ'লে কি হ'ব, ব্লু কালাৰ দেখাব, অৰ্থাৎ তাত প্লাজমিডটো সোমোৱা নাই বা আমাৰ প্লাজমিডটো সোমালে আমাৰ ইনসাৰ্টটো সোমোৱা নাই, ডিএনএডাল সোমোৱা নাই। প্ৰেজেন্স অফ ইনসাৰ্ট ৰিজাল্টস ইন দ্য ইনসাৰ্শনাল ইনএক্টিভেশ্যন, আৰু যদি আমাৰ ডিএনএডাল সোমাই যায় সেই ব্যাকটেৰিয়াটোৰ বডিত, তেতিয়াহ'লে কি হ'ব, ইনসাৰ্শনাল ইনএক্টিভেশ্যন হ'ব আৰু বিটা গ্যালাক্টোসাইডেজ এনজাইমটো সৃষ্টি নহয়। Insertional inactivation of the beta galactosidase and the colonies do not produce any color. So beta galactosidase enzyme to যদি সৃষ্টি নহয় তেনেহ'লে এনজাইমটো কোনো ধৰণৰ কালাৰ সৃষ্টি কৰিব নোৱাৰে, and these are identified as recombinant colonies. তেনেকৈ আমি recombinant colony আৰু non recombinant colony উপস্থিতি ধৰা পেলাব পাৰোঁ। এইটো কি কৈছে চোৱা, বহিৰাগত ডিএনএ সোমোৱাৰ ফলত বিটা গ্যালাক্টোসাইডেজ জিনটো সক্ৰিয়তা লোপ পায়, অৰ্থাৎ বিটা গ্যালাক্টোসাইডেজ জিনটো কি হ'ব, ডিএক্টিভেট হৈ যাব। ইয়াক ইনসাৰ্শনাল ইনএক্টিভেশ্যন বোলে। ক্ষুদ্ৰ ডিএনএৰ উপস্থিতিত, ক্ষুদ্ৰ ডিএনএ মানে ইনসাৰ্টৰ কথা কৈছে, ইনসাৰ্টৰ উপস্থিতিত যদি বিটা গ্যালাক্টোসাইডেজ জিনটোৰ ইনসাৰ্শনাল ইনএক্টিভেশ্যন হয়, তেতিয়া ব্যাকটেৰিয়াৰ উপনিবেশ মানে ব্যাকটেৰিয়াৰ কলনী, বহুত ব্যাকটেৰিয়া সমষ্টিক ব্যাকটেৰিয়াৰ উপনিবেশ বুলি কোৱা হয়, কলনীবোৰ একো ৰং নেদেখুৱাব, আৰু একো ৰং নেদেখুওৱা উপনিবেশবোৰকে আমি পুনৰগঠিত উপনিবেশ বা ৰিকম্বিনেন্ট কলনী বুলি চিনাক্ত কৰিব পাৰোঁ। আৰু তাৰপিছত আমি তাৰ পৰা ব্যাকটেৰিয়াবিলাক আইচোলেট কৰি তাৰ পৰা ডিএনএটো ল'ব পাৰিম বা প্ৰটিন জিলৈকে ল'ব পাৰিম। এতিয়া কেনেকৈ আচলতে ৰিকম্বিনেন্ট ডিএনএ টেকনলজিত ইনসাৰ্শনাল ইনএক্টিভেশ্যন কৰি কেনে কলনীবিলাক আইডেণ্টিফাই কৰা হয়, এতিয়া তোমালোকে চাব পাৰা, চিম্পলি এইটো হ'ল এটা প্লাজমিড বা এটা ভেক্টৰ হয়, বেক্টেৰিয়েল F- প্লাজমিড ইজ কাট উইদিন দ্য লেগজেড জিন। এইটো এটা প্লাজমিড হয় য'ত মানে কি কৰা আছে, এটা লেগজেড জিন নামৰ জিন আছে। লেগজেড জিনটোৱে মানে কি কৰে, আমাৰ বিটা গ্যালাক্টোসাইডেজ এনজাইমটো সৃষ্টি কৰিব পাৰে। তো ৰেষ্ট্ৰিকশ্যন উৎসেচকে বেক্টেৰিয়াৰ F+ প্লাজমিডত থকা লেগজেড জিনৰ মাজত কাটে। তো এই কলা অংশখিনি লেগজেড জিন, এইটো হ'ল প্লাজমিড, তাতে আমাৰ ৰেষ্ট্ৰিকশ্যন এনজাইমে কাটিলে। ঠিক তেনেকৈ আৱশ্যকীয় জিনটো ৰেষ্ট্ৰিকশ্যন উৎসেচকৰ দ্বাৰা ডিএনএ কাটি উলিয়াই অনা হয়, যিটো জিন আমাক লাগে। এইটো ধৰা গোটেইডাল ডিএনএ, তাৰ মাজৰ পৰা আমাৰ পাৰ্টিকুলাৰ এটা অংশ আমি ক্লনিং কৰিব বিচাৰিছোঁ, সেইটো আমি কাটি ওলাই লৈ আহিছোঁ। এইডাল পালোঁ আৰু এইটো আমি প্লাজমিড পালোঁ। তাৰপিছত কি কৰা হয়, দুইটা আমি ডিএনএ লাইগেজৰ সহায়ত লগাই দিম। F- প্লাজমিড এণ্ড জিন অফ ইণ্টাৰেষ্টাল লাইগেড বাই লাইগেজ এনজাইম, দুইটা আমি কি কৰিম, লগাই দিলোঁ ডিএনএ লাইগেজ। তেতিয়া হয়তো বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰমোজোম হৈ গ'ল। তাৰপিছত কি হ'ল, সেইটো বেগটো বা বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰমোজোমটো বিদ্যুৎ ক্ষেপণ ইলেক্ট্ৰফৰেচিছ প্ৰক্ৰিয়াৰে কলাই কোষত সোমোৱাই দিয়া হয়। ইলেক্ট্ৰফৰেচিছ এনেকুৱা এটা প্ৰক্ৰিয়া য'ত কি কৰা হয়, চেল মেমব্ৰেন বা চেল ৱালবিলাক প'ৰ সৃষ্টি কৰি কেনে ডিএনএবিলাক ইনচাৰ্ট কৰি দিয়া হয়। এটা চিম্পল প্ৰচেছ, ডিএনএ কেনেকৈ চেলৰ ভিতৰত ভৰাব পাৰি। তো বেগ ইজ ইলেক্ট্ৰপৰেটেড ইনটু কলাই চেলছ। বেক্টেৰিয়াৰ কোষসমূহ এক্সগেল IPTG থকা মাধ্যমত ঢালি দিয়া হয়। এক্সগেল IPTG কিছুমান এনেকুৱা ধৰণৰ ক্ৰমোজেমিক সাবষ্টেন্স যিবিলাকে কি কৰিব পাৰে, মানে কালাৰ দেখাব পাৰে। তো চেলছ আৰ প্লেটেড অন দ্য এক্সগেল IPTG মিডিয়াম। তো গোটেই বেক্টেৰিয়া কলনীবিলাক কি কৰা হয়, এনেকুৱা এটা মিডিয়া বা এনেকুৱা এটা কৰ্ষণ মাধ্যমত ঢালি দিয়া হয় য'ত থাকে এক্সগেল IPTG থাকে। তো এই যদি ইনচাৰ্টটো আমাৰ বেক্টেৰিয়াৰ দেহত সোমায়, প্লাজমিডত সোমায়, তেতিয়াহ'লে বেক্টেৰিয়াৰ দেহত কি নহ'ব, বিটা গ্যালাক্টোসাইডেজ এনজাইম সৃষ্টি নহ'ব আৰু সিহঁতে এক্সগেলক, যিটো এক্সগেল নামৰ কম্পাউণ্ড আছে, সেই কম্পাউণ্ডটো কালাৰ কম্পাউণ্ডত
ট্ৰেন্সফাৰ কৰিব নোৱাৰিব যদি ইনচাৰ্টটো আমাৰ নুসুমায় তেনেহ'লে কি হ'ব এক্সগেল যেটো কম্পাউণ্ড আছে হেতু কি কৰিব কালাৰ কম্পাউণ্ডত কনভাৰ্ট কৰিব কোনে কৰিব বিটা গ্যালাক্টোজেইডেছ এনজাইম কাৰণ জিনটো এক্টিভেট হৈ আছে গতিকে আলটিমেটলি য'ত য'ত আমাৰ ব্লু কালাৰ দেখাব তাত আমাৰ তাৰমানে ডিএনএ বিলাক নাই আৰু য'ত য'ত হোৱাইট কলনি দেখাব সেইবিলাকত আমাৰ ডিএনএ বিলাক সোমাইছে তাত মানে লেগজেট জিনটো ডিষ্টাৰ্ব হৈছে আমাৰ ডিএনএ ডাল সোমাই দিছে বেক্টেৰিয়াৰ বগা উপনিবেশ কলনিবোৰত ক্ষুদ্ৰ ডিএনএ পৰিবাহিত হোৱা লেগজেট জিনবোৰ থাকে হোৱাইট কলনিজ আৰ কম্প'জড অফ চেলছ উইথ ট্ৰান্সফৰ্মড লেগজেট জিনছ ট্ৰান্সফৰ্মড লেগজেট জিনছ মানে এই লেগজেট জিনটোত আমাৰ ডিএনএটো ট্ৰান্সফাৰ হৈছে সেইটোৱে তো এনেকৈ আমি বেক্টেৰিয়া কলনি আইডেন্টিফাই কৰি কিনে আমি আমাৰ ডিএনএ ডাল ট্ৰান্সফৰ্মেশ্যন হৈছে নে নাই চিনাক্ত কৰিব পাৰোঁ তো আজিলৈ এইখিনিয়ে থেংক ইউ